নমস্কাৰ, আপোনালোক সকলোকে নতুন এটাৰ ভিডিঅ'ৰ সৈতে আগৰবাৰ স্বাগতম জনাইছোঁ। আপোনাৰ যদি অসম গ্ৰামীণ বিকাশ বেংকত যদি আপোনাৰ একাউণ্ট আছে, আপুনি যদি অসম গ্ৰামীণ বিকাশ বেংকত যদি চেকবুক এতিয়ালৈকে যদি এপ্লাই কৰা নাই, আপোনাৰ যদি চেকবুকৰ প্ৰয়োজন আছে, এই ভিডিঅ'টো সম্পূৰ্ণ চাব। কেনেকৈ আপুনি চেকবুকৰ কাৰণে ৰিকুৱেষ্ট কৰিব পাৰিব, ভিডিঅ'টো আগলৈ যোৱাৰ আগত সৰু এটা ৰিকুৱেষ্ট, অসম টেক চেনেলত যদি প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰি দিব। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আপোনালোকে ওপৰত দেখিব পাইছে অসম গ্ৰামীণ বিকাশ বেংকৰ চেকবুক ৰিকুৱেষ্ট কৰা এখন ফৰ্ম হয়। আপোনালোকে এখন ফিল কৰিব লাগিব, ভিডিঅ'টো সম্পূৰ্ণ চাব। কেনেকৈ ফিল কৰিব এইখন দেখিব পাইছে ইয়াত চেকবুক ৰিকুৱেষ্ট আপোনাৰ অসম গ্ৰামীণ বিকাশ বেংক। ইয়াত দেখিব পাইছে ডেট অফ ৰিকুৱেষ্ট। ইয়াত প্ৰথমে আপুনি যোনখন ফৰ্মখন ফিল কৰিব, ফিল কৰাৰ দিনাখন যিটো ডেট থাকে আপোনালোকে ইয়াত ডেটটো দি দিব। তাৰপিছত ইয়াত দেখিব পাইছে প্লিজ চাপ্লাই, ইয়াত চেকবুক বুলি আপোনালোকে লিখি দিব। তাৰপিছত আপোনাক কিমান খিলাৰ লাগে, 25 খিলাৰ লাগে নে 50 খিলাৰ লাগে, আপোনাক যিমান খিলাৰ আপোনাৰ প্ৰয়োজন হয় আপুনি সিমান খিলা ইয়াত টিক বক্সত আপোনালোকে টিক কৰি দিব। মোক যিহেতু 25 লাগে, মই 25ত মই ক্লিক কৰি দিছোঁ। তাৰপিছত ইয়াত দেখিব পাইছে আই উই এগ্ৰি, আপোনাৰ যদি নিজৰ হয় আপুনি আইত ক্লিক কৰিব, আৰু যদি কিবা গুড বা এনেকৈ কিবা আপোনাৰ তেনেকুৱা যদি থাকে গুড চুটৰ আপোনালোকে উইথ আপোনালোকে ৰাইট চিন কৰিব। আৰু যদি আপোনাৰ নেম অফ দ্য একাউণ্ট হোল্ডাৰ, আপোনাৰ যদি নিজৰ হয় একাউণ্ট আপোনাৰ নিজৰ নামটো ইয়াত বহাব, আৰু যদি গোটৰ হয় আপোনাৰ গোটৰ নামটো ইয়াত বহাই দিব। তাৰপিছত নেক্সটত দেখিব পাইছে নেম অফ দ্য ব্ৰাঞ্চ, আপোনাৰ যিটো ব্ৰাঞ্চ হয় ব্ৰাঞ্চটো আপুনি বহাই দিব, আপোনাৰ যিটো ব্ৰাঞ্চ হয় নিজৰ। তাৰপিছত ইয়াত কাষ্টমাৰ আইডি আছে, কাষ্টমাৰ আইডিত আপোনাৰ পাছবুকতে আপোনাৰ কাষ্টমাৰ আইডিটো থাকে, আপুনি পাছবুকৰ পৰা চাই আপোনাৰ কাষ্টমাৰ আইডিটো বহাই দিব। তাৰপিছত ইয়াত একাউণ্ট নম্বৰ আহিছে, আপোনাৰ যিটো একাউণ্ট নম্বৰ হয় আপোনাৰ একাউণ্ট নম্বৰটো আপোনাৰ ইয়াত ভালকৈ ফিল কৰি দিব। একাউণ্ট নম্বৰটো ফিল কৰাৰ পিছত নেক্সট আহিছে মোবাইল নম্বৰ, আপোনাৰ যিটো মোবাইল নম্বৰ হয় আপুনি মোবাইল নম্বৰটো বহাই দিব। ইয়াত বহাই দিয়াৰ পিছত ইয়াত দেখিব পাইছে আপোনাৰ ৰিমাৰ্ক, আপোনালোকে একো কৰিব নালাগে, আপোনালোকে এৰি দিব। তাৰপিছত ইয়াত যদি আপুনি যদি এড্ৰেছ যদি চেঞ্জ কৰিব বিচাৰিছে বা আপোনাৰ যদি এড্ৰেছটো চেঞ্জ হৈছে, আপুনি ইয়াত দেখিব পাইছে চেঞ্জ অফ এড্ৰেছ, আপোনালোকে ইয়াত ৰাইট চিনত ক্লিক কৰি পেলাই আপোনাৰ নতুন যিটো এড্ৰেছ হয় আপুনি ইয়াত নতুন এড্ৰেছটো বহাই দিব। তাৰপিছত দেখা পাইছে ইয়াত আপোনাৰ এড্ৰেছ ফৰ ইয়াত আপোনালোকে মেণ্ডেটৰী হয়, আপোনালোকে ইয়াত ফিল কৰি দিব। ইয়াত প্ৰথমে দেখিব পাইছে হাউচ নম্বৰ, হাউচ নম্বৰত আপোনালোকে আপোনাৰ যিটো হাউচ নম্বৰ হয় হাউচ নম্বৰটো বহাই দিব। তাৰপিছত ইয়াত দেখিব পাইছে ৱাৰ্ড নম্বৰ, যিটো ৱাৰ্ড নম্বৰ হয় আপুনি ৱাৰ্ড নম্বৰটো ইয়াত বহাই দিব। তাৰপিছত নেম অফ দ্য ষ্ট্ৰিক্ট ৰোড, আপোনাৰ যিটো ষ্ট্ৰিক্ট ৰোড হয় আপোনাৰ ৰোডটোৰ নাম ইয়াত বহাই দিব। তাৰপিছত লেণ্ডমাৰ্ক, আপোনাৰ ওচৰত যি আছে লেণ্ডমাৰ্ক আপুনি লেণ্ডমাৰ্কটো ইয়াত দি দিব। ভিলেজটো দি দিব, আপোনাৰ এড্ৰেছটো দি দিব। ইয়াত ডিষ্ট্ৰিক্টটো যিটো হয় আপুনি ডিষ্ট্ৰিক্টটো ইয়াত বহাই দিব। তাৰপিছত আপোনাৰ চিটি যি হয় চিটিটোৰ নাম ইয়াত ফিল কৰি দিব। তাৰপিছত পিনক'ড, আপোনাৰ যিটো পিনক'ড হয় নিজৰ সেই পিনক'ডটো আপুনি ইয়াত বহাই দিব। পোষ্ট অফিচ যিটো হয় আপুনি পোষ্ট অফিচটো আপোনাৰ পোষ্ট অফিচ বহাই দিব। তাৰপিছত ষ্টেটটো বহাই দিব। তাৰপিছত মোবাইল নম্বৰ দেখিব পাইছে, মোবাইল নম্বৰটো ইয়াত আপোনাৰ যিটো ৰেজিষ্টাৰ মোবাইল নম্বৰ হয় ইয়াত মোবাইল নম্বৰটো দিব। তাৰপিছত আপোনাৰ লেণ্ডলাইন নম্বৰ যদি আপোনাৰ আছে সেই নম্বৰটো আপুনি ইয়াত বহাই দিব, নাই যদি এৰি দিব। আপোনাৰ এড্ৰেছটো ভালকৈ ফিল কৰি দিব, আপুনি যিটো এড্ৰেছ দিব সেই এড্ৰেছতে আপোনাৰ চেকবুক আপোনাৰ পঠাই দিয়া হ'ব অসম গ্ৰামীণ বিকাশ বেংকৰ ফালৰ পৰা। তাৰপিছত ইয়াত দেখিব পাইছে ডেটটো, আপুনি ডেটটো যোনদিনাখন ফৰ্মখন জমা দিব আপোনাৰ ব্ৰাঞ্চত সেই ডেটটো আপুনি ইয়াত বহাই দিব। তাৰপিছত প্লেচটো আপোনাৰ এড্ৰেছটো ইয়াত বহাই দিব, কোন জেগাত আপুনি ফৰ্মখন দিছে আপোনাৰ সেইটো বহাই দিব। তাৰপিছত ইয়াত দেখিব পাইছে ছিগনেচাৰ অফ দ্য একাউণ্ট হোল্ডাৰ, ইয়াত আপোনাৰ ছিগনেচাৰটো ফুলকৈ দিব লাগিব। তাৰপিছত আপুনি ফৰ্মখনৰ লগত আপুনি আধাৰ কাৰ্ড, ভোটাৰ আইডি, পান কাৰ্ড আপুনি দিব লাগিব। তাৰপিছত দেখিব পাইছে তলত ফৰ অফিচ ইউজ অনলি, আপোনালোকে এইখিনি এৰি দিব, এইখিনি অকণো ফিল নকৰিব, এইখিনি বেংকৰ পৰা ফিল কৰিব।
এনেকৈ ফৰ্মখন ফিল কৰি পেলাই আপোনাৰ যিটো হোম ব্ৰাঞ্চ হয় আপুনি হোম ব্ৰাঞ্চত আপুনি জমা দিব। জমা দিয়াৰ আপোনাৰ 10-15 দিনৰ ভিতৰত আপোনাৰ এড্ৰেছত আপোনাৰ পঠাই দিয়া হ'ব চেকবুকখন। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰি দিব আৰু অসম টেক চেনেলত যদি প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিবৰ কাৰণে।